ভাল লাগে আৰু মেঘালীত বহি পেলাই কথা বতৰা পতা মাদকতাটো বেলেগ মানে বেলেগত নাপায় ইয়াত যিখিনি আমেজ পাইছিলোঁ সেই আমেজখিনি হয়তো তাত নাপাম মই গোটেই ইউনিভাৰ্চিটিখন বিচাৰি ফুৰিছিলোঁ মেঘালী ক'ত আছে কিন্তু তাৰপিছত গম পালোঁ এইখনেই মেঘালী তো ইমানেই মানে জনপ্ৰিয় মেঘালী বুলি ক'লে গোটেই মাৰ্কেটখনকে বুজা যায় আৰু মেঘালী ৰেষ্টুৰাত বহি ইমানৰ পিছতো মই তোমাৰ প্ৰেমত পৰিয়েই থাকিম গুৱাহাটী বিশ্ববিদ্যালয়ক জনা প্ৰতিজনৰে মেঘালী এটি চিনাকি নাম ৰাজনৈতিক সাংস্কৃতিক আদি বিভিন্ন দিশৰ মেঘালী এক আখৰাথলী মেঘালী কেৱল এক ৰেষ্টুৰেণ্ট নহয় মেঘালী গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু গুৱাহাটী বিশ্ববিদ্যালয়ক জনা প্ৰতিগৰাকীৰ বাবে এটি চিনাকি নাম 1975 চনতেই ৰেষ্টুৰা হিচাপে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বুকুত প্ৰতিষ্ঠিত হোৱা এই মেঘালী এতিয়া এক আৱেগ সেইবাবে হয়তো সেই ধ্বংসস্তূপৰ মাজতো মেঘালী অভংগুৰ ঐতিহ্য বহনকাৰী উত্তৰ পূৰ্বাঞ্চলৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈ উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ অহাসকলৰ বহু স্মৃতিৰ সাক্ষী মেঘালী জাতি মাটি সাহিত্য সংস্কৃতি ৰাজনীতি আদি সকলো বিষয়ৰ মেঘালী অন্যতম আখৰাথলী মেঘালীৰ স্মৃতিসমূহ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ হৃদয়ত মেঘালীখন আছে চাহ খাই ইয়াত গজা খাই ৰবীন্দ্ৰৰ লগত কথা পাতিহে আমি তাৰ যিটো গোটেই পৰিৱেশটো বুজিব পাৰি তোমাক নাপালে জালুকবাৰীক খুন কৰি তেজ খাম মেঘালীক লৈ সৃষ্টি হৈছে বহু গান বহু কবিতাৰ যুৱ প্ৰজন্মৰ অন্যতম জনপ্ৰিয় কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতাৰ মাজেৰে ছাত্ৰাৱস্থাতেই পাঠক শ্ৰোতাক চিনাকি কৰাই দিছিল মেঘালী মেঘালী ৰেষ্টুৰাত বহি ইমানৰ পিছতো মই তোমাৰ প্ৰেমত পৰিয়েই থাকিম মোৰ বিশ্ববিদ্যালয়ত অহাৰ আগতে আচলতে মই মানে গল্প কবিতা চবতে বা হেৰিত মেঘালীৰ নামটো পাওঁৱে তো ইয়াতে যেতিয়া সোমালোঁ মেঘালী দেখিলোঁ তেতিয়া মানে মানে এটা ৰোমাঞ্চকৰ মানে অভিজ্ঞতা হ'ল মই আচলতে প্ৰথম মেঘালীৰ সৈতে পৰিচয় হৈছিলোঁ প্ৰণৱ কুমাৰ বৰ্মনৰ এটা কবিতাৰ মাজেদি যে ইমানৰ পাছতো মেঘালীৰ পিছত কোনোবা কপা কপা কণ্ঠৰে কিবা তেনেকুৱা ধৰণৰ এটা কবিতা এটা আছিলে সেই কবিতাটোৰ মাজেদিয়ে মই মেঘালীৰ প্ৰথম পৰিচয় পাইছিলোঁ মেঘালী ৰেষ্টুৰাৰ সমানি ছাত্ৰ ছাত্ৰীৰ মাজত জনপ্ৰিয় মেঘালীৰ স্বত্বাধিকাৰী এজন ৰবীন দাস ছাত্ৰ ছাত্ৰীৰ মাজত ৰবীন দাস খ্যাত ৰবীন দাস এতিয়া ৰবীন খোৱা হ'ল সুদীৰ্ঘ 43 বছৰে বিশ্ববিদ্যালয়ৰ এইডোখৰ স্থানতেই মেঘালী ৰেষ্টুৰাই বহন কৰি গৈছে ঐতিহ্যৰ পিছত ঐতিহ্য মেঘালী আৰম্ভ হৈছে মোৰ দাদা চৈলেন দাস এডভকেট প্ৰথম দাদাই ষ্টাৰ্ট কৰিছিল 75ৰ 25 আগষ্টত তেওঁৰ লগতে মই স্কুলীয়া অৱস্থাৰ পৰাই মানে যিখিনি সময় দিব পাৰোঁ দি আহি আছোঁ পাৰ্ট টাইম হ'লেও আপ টু কলেজ আপ টু ইউনিভাৰ্চিটিলৈকে ইউনিভাৰ্চিটিলৈ পৰাটো মই ফুললি মই লৈছোঁ ইউনিভাৰ্চিটি পঢ়ালৈকে গুৱাহাটী বিশ্ববিদ্যালয় কি নতুন কি পুৰণি মেঘালী আৰু ৰবীন দাসক বিচাৰি আজিও ভিৰ কৰে ছাত্ৰ ছাত্ৰীয়ে মেঘালী আমাৰ অতিকৈ মৰমৰ আৰু পুৰণা মেঘালীখনৰ হেৰিয়ে সুকীয়া আছিলে নতুনকৈ আৰু এখন তেখেতক দিয়া বুলি শুনি ভাল লাগিছে সুদীৰ্ঘ 43 বছৰৰ পিছত ঠিকনা সলনি হ'ল মেঘালীৰ পুৰণি স্থানৰ পৰা নতুন স্থানলৈ লৈ যোৱা হ'ল মেঘালী চিৰদিনলৈ বন্ধ কৰা হ'ল ঐতিহ্য বহনকাৰী পুৰণি মেঘালী সেই একাংশৰ দাবী সংৰক্ষিত কৰক মেঘালী ৰেষ্টুৰাৰ এই পুৰণি গৃহটো এই যিটো পুৰণা ঘৰ এই ঘৰটো এনেকে ৰাখিব লাগে মোৰ এটা ব্যক্তিগত অনুভৱ কেমেৰাপাৰ্চন মনোজ দ্বাৰা সহযোগত গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট